স্বাগতম জানাইছো ইনিউজেনি লৈ ষ্টুডিঅত মই দেইছে লৈ এই যে মুহূৰ্তত এক গুৰুত্বপূৰ্ণ খবৰ এক বিশেষ খবৰ আপোনাৰ জন্মৰ প্ৰমাণপত্ৰ আছেনে যদিহে নাই বিপদত পৰিব আপুনি কিয়নো জন্মৰ প্ৰমাণপত্ৰ নাথাকিলে এতিয়া আপুনি সকলো অধিকাৰ হেৰুৱাব লাগিব জন্মৰ প্ৰমাণপত্ৰ নাথাকিলে আপুনি লাভ নকৰিব চৰকাৰী চাকৰি আপুনি চৰকাৰী চাকৰি পোৱাৰ পৰা বঞ্চিত হ'ব পাৰে যদিহে আপোনাৰ জন্মৰ প্ৰমাণপত্ৰ নাথাকে আনকি আপুনি হেৰুৱাব ভোটাধিকাৰো ভোটাধিকাৰো আপুনি সাব্যস্ত কৰিব নোৱাৰিব জন্মৰ প্ৰমাণপত্ৰ অবিহনে এতিয়া জন্মৰ প্ৰমাণপত্ৰ বাধ্যতামূলক কৰা হৈছে সকলো কাৰ্যতে যদিহে আপোনাৰ জন্মৰ প্ৰমাণপত্ৰ নাই তেন্তে আপুনি হেৰুৱাব কেবাটাও অধিকাৰ জন্মৰ প্ৰমাণপত্ৰক লৈ কেন্দ্ৰৰ নতুন নিৰ্দেশনা জন্মৰ প্ৰমাণপত্ৰক লৈ কেন্দ্ৰৰ নতুন নিৰ্দেশনা আপোনাৰ যদি জন্মৰ প্ৰমাণপত্ৰ নাই তেন্তে বিপদত পৰিব আপুনি জন্মৰ প্ৰমাণপত্ৰ নাথাকিলে নাপাব চৰকাৰী চাকৰি লাভৰ পৰা বঞ্চিত হ'ব যদিহে আপোনাৰ জন্মৰ প্ৰমাণপত্ৰ নাই চাকৰিৰ বাবে বাধ্যতামূলক হ'ব জন্মৰ প্ৰমাণপত্ৰ এই মুহূৰ্তত এক গুৰুত্বপূৰ্ণ খবৰ আপোনাৰ যদি জন্মৰ প্ৰমাণপত্ৰ নাই তেন্তে বিপদত পৰিব আপুনি আপুনি বিপদত পৰিব যদিহে আপোনাৰ জন্মৰ প্ৰমাণপত্ৰ নাই কেন্দ্ৰৰ জন্মৰ প্ৰমাণপত্ৰক লৈ এক নতুন নিৰ্দেশনা জাৰি কৰিছে চাকৰিৰ বাবে এতিয়া বাধ্যতামূলক হ'ব জন্মৰ প্ৰমাণপত্ৰ আৰু এই জন্মৰ প্ৰমাণপত্ৰ নাথাকিলে আপুনি চাকৰি লাভ কৰিব নোৱাৰিব চৰকাৰী চাকৰি আপুনি লাভ কৰিব নোৱাৰিব যদিহে আপোনাৰ জন্মৰ প্ৰমাণপত্ৰ নাই আৰু ভোটাধিকাৰো আপুনি হেৰুৱাব লগা হ'ব পাৰে জন্মৰ প্ৰমাণপত্ৰ নাথাকিলে আপুনি ভোট দিয়াৰ অধিকাৰো হেৰুৱাব যদিহে আপোনাৰ জন্মৰ প্ৰমাণপত্ৰ নাই এই মুহূৰ্তত এক গুৰুত্বপূৰ্ণ খবৰ এক অত্যন্ত জৰুৰী খবৰ আপোনাৰ যদি জন্মৰ প্ৰমাণপত্ৰ নাই তেন্তে বিপদত পৰিব আপুনি জন্মৰ প্ৰমাণপত্ৰ নাথাকিলে আপুনি বিপদত পৰিব হেৰুৱাব চৰকাৰী চাকৰিও আপোনাৰ যদি জন্মৰ প্ৰমাণপত্ৰ নাই তেন্তে আপুনি লাভ কৰিব নোৱাৰিব চৰকাৰী চাকৰি আপুনি লাভ কৰিব নোৱাৰিব আনকি জন্মৰ প্ৰমাণপত্ৰ নাথাকিলে আপুনি হেৰুৱাব লাগিব ভোটাধিকাৰ আপুনি ভোটাধিকাৰো সাব্যস্ত কৰিব নোৱাৰিব জন্মৰ প্ৰমাণপত্ৰ অবিহনে আৰু লগতে জন্মৰ প্ৰমাণপত্ৰ নাথাকিলে আপুনি নাপাব বাহন চালকৰ অনুজ্ঞাপত্ৰ আপুনি লাইচেন্সো আপুনি নাপাব লাইচেন্সো আপুনি লাভ নকৰিব যদিহে আপোনাৰ জন্মৰ প্ৰমাণপত্ৰ নাথাকে জন্মৰ প্ৰমাণপত্ৰ নাথাকিলে নাপাব পাছপৰ্ট পৰ্যন্ত আপুনি পাছপৰ্টো বনাব নোৱাৰিব সকলো কাৰ্যতে এতিয়া জন্মৰ প্ৰমাণপত্ৰ বাধ্যতামূলক কৰা হৈছে আৰু আগন্তুক অধিৱেশনত 1969 চনৰ জন্ম পঞ্জীয়ন আইনত সংশোধনী অনাৰ পৰিকল্পনা কৰিছে কেন্দ্ৰই আৰু জন্মৰ প্ৰমাণপত্ৰ নাথাকিলে এতিয়াৰ পৰা বিপদত পৰিব আপুনি শিক্ষানুষ্ঠান ভোটাৰ তালিকাত জন্মৰ প্ৰমাণপত্ৰ বাধ্যতামূলক কৰা হৈছে সকলো কাৰ্যতে এতিয়াৰ পৰা জন্মৰ প্ৰমাণপত্ৰ বাধ্যতামূলক কৰা হৈছে আপোনাৰ যদি জন্মৰ প্ৰমাণপত্ৰ নাই তেন্তে বিপদত পৰিব আপুনি আপুনি বিপদত পৰিব যদিহে আপোনাৰ জন্মৰ প্ৰমাণপত্ৰ নাই অতি শীঘ্ৰে আপুনি আপোনাৰ জন্মৰ প্ৰমাণপত্ৰ উলিয়াই লওক নহ'লে আপুনি বঞ্চিত হ'ব বিভিন্ন কামৰ পৰা আপুনি বঞ্চিত হ'ব আপুনি লাভ নকৰিব ড্ৰাইভিং লাইচেন্স আপুনি লাভ কৰিব নোৱাৰিব পাছপৰ্ট শিক্ষানুষ্ঠানত আপুনি যাব নোৱাৰিব আপুনি ভোটাধিকাৰ সাব্যস্ত কৰিব নোৱাৰিব বিভিন্ন ধৰণৰ অসুবিধাৰ আপুনি সন্মুখীন হ'ব জন্মৰ প্ৰমাণপত্ৰ অবিহনে আপুনি একো সুবিধাই এতিয়াৰ পৰা লাভ কৰিব নোৱাৰিব আপোনাৰ জীৱনৰ বাবে এতিয়া অত্যন্ত জৰুৰী হৈ পৰিছে জন্মৰ প্ৰমাণপত্ৰখন জন্মৰ প্ৰমাণপত্ৰ অবিহনে আপুনি একো সুবিধাই লাভ কৰিব নোৱাৰিব কেন্দ্ৰই জন্মৰ প্ৰমাণপত্ৰক লৈ এক নতুন নিৰ্দেশনা জাৰি কৰিছে এক বিশেষ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে এতিয়াৰ পৰা জন্মৰ প্ৰমাণপত্ৰ নহ'লে আপুনি একোৱেই সুবিধা লাভ কৰিব নোৱাৰিব আপোনাৰ যদি জন্মৰ প্ৰমাণপত্ৰ নাই তেন্তে অতি শীঘ্ৰে আপুনি জন্মৰ প্ৰমাণপত্ৰ উলিয়াই লওক কিয়নো বিপদত পৰিব আপুনি যদিহে আপোনাৰ এই জন্মৰ প্ৰমাণপত্ৰ অৰ্থাৎ বাৰ্থ চাৰ্টিফিকেট যদি আপোনাৰ নাই তেন্তে বিপদত পৰিব আপুনি কিয়নো জন্মৰ প্ৰমাণপত্ৰক লৈ কেন্দ্ৰৰ নতুন নিৰ্দেশনা জন্মৰ প্ৰমাণপত্ৰ নাথাকিলে নাপাব চৰকাৰী চাকৰি চাকৰিৰ বাবে এতিয়া বাধ্যতামূলক হ'ব জন্মৰ প্ৰমাণপত্ৰ আৰু প্ৰমাণপত্ৰ নাথাকিলে জন্মৰ এই প্ৰমাণপত্ৰ নাথাকিলে আপুনি ভোট দিয়াৰ অধিকাৰো হেৰুৱাব ভোটাধিকাৰো আপুনি সাব্যস্ত কৰিব নোৱাৰিব আপোনাৰ জন্মৰ প্ৰমাণপত্ৰ অবিহনে এই মুহূৰ্তত এক জৰুৰী খবৰ এক ডাঙৰ খবৰ এই মুহূৰ্তত কিয়নো জন্মৰ প্ৰমাণপত্ৰৰ ব্যৱহাৰ এতিয়া সকলো ক্ষেত্ৰতে বাধ্যতামূলক কৰা হৈছে আপোনাৰ যদি জন্মৰ প্ৰমাণপত্ৰ নাই তেন্তে বিপদত পৰিব আপুনি
কিয়নো সকলো ক্ষেত্রতে এতিয়া বাধ্যতামূলক করা হৈছে জন্মৰ প্ৰমাণপত্ৰ জন্মৰ প্ৰমাণপত্ৰক লৈ কেন্দ্ৰৰ নতুন নিৰ্দেশনা কেন্দ্ৰই নতুন নিৰ্দেশ জাৰি কৰিছে জন্মৰ প্ৰমাণপত্ৰক লৈ এতিয়াৰে পৰা সকলো কাৰ্যতে সকলো ক্ষেত্রতে জন্মৰ প্ৰমাণপত্ৰ বাধ্যতামূলক জন্মৰ প্ৰমাণপত্ৰ নাথাকিলে আপুনি নাপাব চৰকাৰী চাকৰি চাকৰিৰ বাবে বাধ্যতামূলক হ'ব এতিয়া জন্মৰ প্ৰমাণপত্ৰ আৰু ভোট দিয়াৰ অধিকাৰো হেৰুৱাব এই জন্মৰ প্ৰমাণপত্ৰ নাথাকিলে আপুনি জন্মৰ প্ৰমাণপত্ৰ নাথাকিলে ভোটাধিকাৰো সাব্যস্ত কৰিব নোৱাৰিব অৰ্থাৎ আপুনি কোনো ধৰণৰ সুবিধাই লাভ কৰিব নোৱাৰিব যদিহে আপোনাৰ এই জন্মৰ প্ৰমাণপত্ৰখন নাথাকে জন্মৰ প্ৰমাণপত্ৰ নাথাকিলে আপুনি নাপাব ড্ৰাইভিং লাইচেন্স এতিয়াৰে পৰা ড্ৰাইভিং লাইচেন্স লাভ কৰাৰ ক্ষেত্ৰতো বাধ্যতামূলক হ'ব এই জন্মৰ প্ৰমাণপত্ৰ আৰু জন্মৰ প্ৰমাণপত্ৰ নাথাকিলে আপুনি লাভ কৰিব নোৱাৰিব পাছপোৰ্ট পৰ্যন্ত আগন্তুক অধিৱেশনত 1969 চনৰ জন্ম পঞ্জীয়ন আইনত সংশোধনী অনাৰ পৰিকল্পনা কৰিছে কেন্দ্ৰই আৰু অতি শীঘ্ৰে এই নিয়ম প্ৰযোজ্য হ'ব এতিয়া নিৰ্দেশনা ইতিমধ্যে কেন্দ্ৰই দিব নতুন নিৰ্দেশনা ইতিমধ্যে আৰম্ভ কৰিছে 1969 চনৰ জন্ম পঞ্জীয়ন আইনত সংশোধনী অনাৰ পৰিকল্পনা কৰিছে কেন্দ্ৰই জন্মৰ প্ৰমাণপত্ৰ নাথাকিলে এতিয়াৰ পৰা আপুনি বিপদত পৰিব সেইসকল লোক যিসকলৰ জন্মৰ প্ৰমাণপত্ৰ নাই জন্মৰ প্ৰমাণপত্ৰ নথকা লোকসকল বিপদত পৰিব আপোনাৰ যদি জন্মৰ প্ৰমাণপত্ৰ নাই তেন্তে আপুনি বিপদত পৰিব অতি শীঘ্ৰে আপুনি আপোনাৰ জন্মৰ প্ৰমাণপত্ৰ উলিয়াই লওক অন্যথা আপুনি বঞ্চিত হ'ব আপুনি কেতবোৰ অধিকাৰ লাভৰ পৰা আপুনি বঞ্চিত হ'ব আপুনি কোনো কামেই সম্পন্ন কৰিব নোৱাৰিব কিয়নো এতিয়া সকলো ক্ষেত্ৰতে বাধ্যতামূলক কৰা হৈছে জন্মৰ প্ৰমাণপত্ৰ জন্মৰ প্ৰমাণপত্ৰ নাথাকিলে আপুনি লাভ কৰিব নোৱাৰিব চৰকাৰী চাকৰি আপুনি লাভ কৰিব নোৱাৰিব আপোনাৰ ড্ৰাইভিং লাইচেন্স লাভ কৰিব নোৱাৰিব আপুনি পাছপোৰ্ট আনকি আপুনি হেৰুৱাব আপোনাৰ ভোটাধিকাৰ পৰ্যন্ত আপুনি ভোটাধিকাৰো সাব্যস্ত কৰিব নোৱাৰিব যদিহে আপোনাৰ জন্মৰ প্ৰমাণপত্ৰ নাই জন্মৰ প্ৰমাণপত্ৰ যদিহে আপোনাৰ নাই তেন্তে আপুনি বঞ্চিত হ'ব বিভিন্ন অধিকাৰ লাভৰ পৰা আপুনি বঞ্চিত হ'ব আপুনি লাভ কৰিব নোৱাৰিব চৰকাৰী চাকৰি আপুনি চৰকাৰী চাকৰি লাভ কৰিব নোৱাৰিব আপুনি শিক্ষা লাভ কৰিব নোৱাৰিব আপুনি ভোটাধিকাৰ সাব্যস্ত কৰিব নোৱাৰিব আনকি আপুনি পাছপোৰ্ট বনাব নোৱাৰিব আপুনি ড্ৰাইভিং লাইচেন্স বনাব নোৱাৰিব যদিহে আপোনাৰ বাৰ্থ চাৰ্টিফিকেট নাথাকে জন্মৰ প্ৰমাণপত্ৰ নাথাকিলে আপুনি বিভিন্ন ধৰণৰ অসুবিধাৰ সন্মুখীন হ'ব বিপদত পৰিব এতিয়াৰে পৰা যদিহে আপোনাৰ বাৰ্থ চাৰ্টিফিকেট নাই আপোনাৰ যদি জন্মৰ প্ৰমাণপত্ৰ এতিয়ালৈকে নাই তেন্তে আপুনি উলিয়াই লওক কিয়নো আপুনি বিপদত পৰিব সকলো ক্ষেত্ৰতে এতিয়া জন্মৰ প্ৰমাণপত্ৰ বাধ্যতামূলক কৰা হৈছে জন্মৰ প্ৰমাণপত্ৰক লৈ কেন্দ্ৰই নতুন নিৰ্দেশনা জাৰি কৰিছে যিসকল লোকৰ এতিয়ালৈকে জন্মৰ প্ৰমাণপত্ৰ নাই সেইসকল লোকে অতি শীঘ্ৰেই জন্মৰ প্ৰমাণপত্ৰ উলিয়াই লওক কিয়নো এতিয়াৰ পৰা সকলো ক্ষেত্ৰতে জন্মৰ প্ৰমাণপত্ৰ বাধ্যতামূলক কৰা হৈছে জন্মৰ প্ৰমাণপত্ৰ নাথাকিলে আপুনি চাকৰি লাভ কৰিব নোৱাৰিব চৰকাৰী চাকৰি আপুনি লাভ কৰিব নোৱাৰিব যদিহে আপোনাৰ নাথাকে জন্মৰ প্ৰমাণপত্ৰ আপুনি ড্ৰাইভিং লাইচেন্স লাভ কৰিব নোৱাৰিব যদিহে আপোনাৰ জন্মৰ প্ৰমাণপত্ৰ নাথাকে আপুনি পাছপোৰ্ট বনাব নোৱাৰিব যদিহে আপোনাৰ জন্মৰ প্ৰমাণপত্ৰ নাথাকে আনকি শিক্ষা লাভৰ ক্ষেত্ৰতো আপুনি বঞ্চিত হ'ব জন্মৰ প্ৰমাণপত্ৰ অবিহনে আনকি আপুনি হেৰুৱাব লাগিব ভোটাধিকাৰ পৰ্যন্ত ভোট দিয়াৰ অধিকাৰো হেৰুৱাই পেলাব জন্মৰ প্ৰমাণপত্ৰ নাথাকিলে এই মুহূৰ্তত এক গুৰুত্বপূৰ্ণ খবৰ এক অত্যন্ত জৰুৰী খবৰ জন্মৰ প্ৰমাণপত্ৰক লৈ কেন্দ্ৰৰ নতুন নিৰ্দেশনা জন্মৰ প্ৰমাণপত্ৰক লৈ কেন্দ্ৰই আগবঢ়াইছে নতুন নিৰ্দেশনা এতিয়াৰ পৰা জন্মৰ প্ৰমাণপত্ৰ নাথাকিলে আপুনি বঞ্চিত হ'ব বিভিন্ন সুবিধা লাভৰ পৰা আপুনি বঞ্চিত হ'ব যদিহে আপোনাৰ জন্মৰ প্ৰমাণপত্ৰ নাথাকে আপোনাৰ যদি জন্মৰ প্ৰমাণপত্ৰ এতিয়ালৈকে নাই তেন্তে অতি শীঘ্ৰে আপুনি আপোনাৰ জন্মৰ প্ৰমাণপত্ৰ উলিয়াই লওক কিয়নো আপুনি বঞ্চিত হ'ব বিভিন্ন সুবিধা লাভৰ পৰা আপুনি বঞ্চিত হ'ব যদিহে আপোনাৰ জন্মৰ প্ৰমাণপত্ৰ নাথাকে আপুনি কি কি অসুবিধাৰ সন্মুখীন হ'ব সেয়া আমি ইতিমধ্যেই জনাইছোঁ জন্মৰ প্ৰমাণপত্ৰ নাথাকিলে আপুনি লাভ নকৰিব চৰকাৰী চাকৰি জন্মৰ প্ৰমাণপত্ৰ নাথাকিলে আপুনি ভোটাধিকাৰ সাব্যস্ত কৰিব নোৱাৰিব আপুনি ভোট দিব নোৱাৰিব জন্মৰ প্ৰমাণপত্ৰ নাথাকিলে আপুনি ড্ৰাইভিং লাইচেন্স নাপাব জন্মৰ প্ৰমাণপত্ৰ নাথাকিলে আপুনি পাছপোৰ্ট বনাব নোৱাৰিব অৰ্থাৎ সকলো ক্ষেত্ৰতে এতিয়া জন্মৰ প্ৰমাণপত্ৰ বাধ্যতামূলক কৰা হৈছে জন্মৰ প্ৰমাণপত্ৰ নাথাকিলে এতিয়া আপুনি বিপদত পৰিব আপোনাৰ যদি জন্মৰ প্ৰমাণপত্ৰ নাই তেন্তে অতি শীঘ্ৰেই জন্মৰ প্ৰমাণপত্ৰ উলিয়াই লওক কিয়নো আপুনি বিপদত পৰিব সকলো ক্ষেত্ৰতে এতিয়া জন্মৰ প্ৰমাণপত্ৰ বাধ্যতামূলক কৰা হৈছে জন্মৰ প্ৰমাণপত্ৰ নাথাকিলে আপুনি বিভিন্ন ধৰণৰ
অসুবিধার সম্মুখীন হব লগতে বঞ্চিত হব অধিকার লাভৰ পৰা সরকারি চাকরি লাভৰ ক্ষেত্ৰত জন্মৰ প্ৰমাণপত্ৰ বাধ্যতামূলক কৰা হৈছে যি সকল লোকৰ জন্মৰ প্ৰমাণপত্ৰ নাই সেই সকল লোকে সরকারি চাকরিৰ বাবে আবেদন কৰিব নোৱাৰিব সরকারি চাকরিৰ বাবে আবেদন কৰিব নোৱাৰিব যদিহে আপোনাৰ জন্মৰ প্ৰমাণপত্ৰ নাই আৰু জন্মৰ প্ৰমাণপত্ৰ নাথাকিলে আপুনি আনকি ভোটাধিকাৰো সাব্যস্ত কৰিব নোৱাৰিব আপুনি ভোট দিব নোৱাৰিব যদিহে আপোনাৰ জন্মৰ প্ৰমাণপত্ৰ নাই আপুনি লাভ নকৰিব ড্ৰাইভিং লাইসেন্স আপুনি ড্ৰাইভিং লাইসেন্স লাভ নকৰিব যদিহে আপোনাৰ জন্মৰ প্ৰমাণপত্ৰ নাই লগতে আপুনি পাসপোৰ্টো উলিয়াব নোৱাৰিব যদিহে আপোনাৰ জন্মৰ প্ৰমাণপত্ৰখন নাই এতিয়ালৈকে যদি আপোনাৰ জন্মৰ প্ৰমাণপত্ৰ নাই তেন্তে অতি শীঘ্ৰে আপুনি উলিয়াই লওক কিয়নো এতিয়াৰ পৰা জন্মৰ প্ৰমাণপত্ৰ নাথাকিলে আপুনি বিপদত পৰিব জন্মৰ প্ৰমাণপত্ৰক লৈ কেন্দ্ৰই আগবঢ়াইছে এই নতুন নিৰ্দেশনা